Welcome to assamese funkar. Friend, আজি মই আপোনালোকৰ আগত এটা এপ লৈ আহিছোঁ যিটো এপৰ জিবি হোৱাটছআপ বুলি কয় ফ্ৰেণ্ড। মই আপোনালোকৰ এই জিবি হোৱাটছআপৰ কেইটামান ফিচাৰ আৰু কেইটামান ভাল আপোনালোকৰ আগত দেখুৱাব আহিছোঁ। যে চিম্পলি আপোনালোকে যদি মোবাইলত দুটা বা তিনিটা বা কেইটামান এপ ইউজ কৰিব বিচাৰে হোৱাটছআপৰ কাৰণে বেলেগ এপ আপুনি ডাউনলোড কৰি লৈছে মানে ডুৱেল এপৰ কাৰণে বেলেগ এটা এপ ইনষ্টল কৰি লৈছে নালাগে আৰু সেইবিলাক এপ ইনষ্টল কৰিবলৈ জাষ্ট আপুনি এতিয়া নতুন এটা এপ আহিছে জিবি হোৱাটছআপ বুলি আপুনি জিবি হোৱাটছআপৰ বিষয়ে মই আপোনালোকে এতিয়া ক'বলৈ ওলাইছোঁ জাষ্ট চিম্পলি আপোনালোকে গুগলত যাব যিকোনো ব্ৰাউজাৰত যাব ব্ৰাউজাৰত যোৱাৰ পাছত টাইপ কৰিব জিবি হোৱাটছআপ বুলি WHATS হোৱাটছআপ বুলি জিবি হোৱাটছআপ বুলি টাইপ কৰিব টাইপ কৰাৰ পাছত ফ্ৰেণ্ড লিংকটো মই আপোনালোকক ডিসক্ৰিপচনত দি দিম বাৰু এনেকৈ আহি যাব জিবি হোৱাটছআপ এপিকে ডাউনলোড লেটেষ্ট ভাৰ্সন 7.21 এই এপটো আপোনালোকে ডাউনলোড কৰিব লাগিব ওকে ফ্ৰেণ্ড মই আপোনালোকক লিংকটো ডিসক্ৰিপচনত দি দিম জাষ্ট এইটোত ক্লিক কৰাৰ লগে লগে এপটো ডাউনলোড হৈ যাব আপোনালোকে জাষ্ট ক্লিক কৰিব ক্লিক কৰাৰ লগতে অটোমেটিক ডাউনলোড হৈ যাব ফ্ৰেণ্ড সো আপোনালোকে লিংকটো মই ডিসক্ৰিপচনত দি দিম আপোনালোকে লিংকটো মই আপোনালোকক ডিসক্ৰিপচনত দি দিম আপোনালোকে সিম্পলি কৰিব লাগিব এটো গৈ পেলাই ডাউনলোড কৰি ল'ব লাগিব এই জিবি হোৱাটছআপটো ডাউনলোড কৰি ল'ব লাগিব কৰি লোৱাৰ হোৱাটছআপটো ডাউনলোড কৰাৰ পাছত জাষ্ট সিম্পলি ডাউনলোডত ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত আপোনালোকৰ অলৰেডি ডাউনলোডৰ কাৰণে অপচন খুজি আছে এতিয়া আমাৰ এপটো অলৰেডি ডাউনলোড হৈ আছে ডাউনলোড হোৱাৰ পিছত ইনষ্টল কৰি ল'ব মই অলৰেডি এপটো ইনষ্টল কৰি লৈছোঁ ইনষ্টল কৰি লৈ পেলাই আপোনালোকে যেনেকৈ হোৱাটছআপত আপোনালোকে নিজৰ হোৱাটছআপত যেনেকৈ সাইন আপ কৰে তেনেকৈ সাইন আপ কৰি ল'ব এইটো এটা হোৱাটছআপ যিটো প্লে ষ্টৰৰ হয় আৰু এইটো জিবি হোৱাটছআপৰ এপটো লগো এনেকৈ আহিব বগা আহিব সন্মুখৰ ফালে সাইডত জাষ্ট এইটো আপুনি সিম্পলি ওপেন কৰি ল'ব লাগিব ওপেন কৰি লোৱাৰ পাছত ফ্ৰেণ্ড এইটো মই ফিচাৰ কেইটামান আপোনালোকক দেখাইছোঁ এইটো এপৰ আপুনি কোন অনলাইন আছে হোৱাটছআপত কোন অফলাইন হৈছে কোন কেতিয়া অনলাইন হৈছে কোন কেতিয়া অফলাইন হৈছে জাষ্ট সিম্পলি এই অপচনটো ট্যাপ কৰাৰ লগে লগে আপোনালোকে দেখিব পাব ইয়াতে কোন কেতিয়া অনলাইন হৈছিল কোন কেতিয়া অফলাইন হৈছে গোটেই কিটা চাৰ্ট আপোনালোকৰ সন্মুখত আহি যায় ফ্ৰেণ্ড সো এইটো এটা বেস্ট ফিচাৰ হৈছে এইটো এপৰ আৰু এটা ফিচাৰ আছে আপোনাৰ থিম যিকোনো থিম ইউজ কৰিব পাৰিব আপোনালোকে এইটো এপৰ জৰিয়তে আপোনালোকে বেলেগ থিম ইউজ কৰিব পাৰিব জাষ্ট থিমটো ইউজ কৰিবলৈ হলে আপুনি সিম্পলি ওকে এইটো চাক এতিয়া হোৱাটছআপটো ৰেড কালাৰৰ আহি গৈছে হোৱাটছআপ মোৰ ফ্ৰেণ্ডছ জাষ্ট এনেকৈ আহিব ভেৰি কুল দেখা পাব আপোনালোকে কুল এপ হয় এইটো থিম বিলাক কুল থিম আহিব জাষ্ট আপোনালোকে আৰু থিম যদি বেলেগ ইউজ কৰিব বিচাৰে ব্ল্যাক যদি ইউজ কৰিব বিচাৰে সিম্পলি এপ্লাই কৰিব লাগে এপ্লাই কৰি অকেট মাৰি দিব মাৰাৰ পাছত ফ্ৰেণ্ড আপোনালোকৰ সন্মুখত এতিয়া এপটো আহি যাব পুৰা ব্ল্যাকত লেটস গো ফ্ৰেণ্ড কেনেকৈ কুল এপ লাগি আছে নহয় ব্ল্যাকত মোৰ ব্ল্যাক ইজ মাই ফেভাৰিট কালাৰ সো মই ব্ল্যাকে ৰাখিম বুলি ভাবি আছো সো আপোনালোকে যদি এপটো ভাল লাগিছে তেতিয়াহলে প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি ল'ব আৰু এইটো এপটো প্লে ষ্টৰত নাই মই লিংকটো ডিসক্ৰিপচনত দি দিম আপুনি তাৰ পৰা ডাউনলোড কৰিব ল'ব পাৰিব আৰু এপটো কেনেকুৱা লাগিছে ফ্ৰেণ্ড মোক কমেন্ট বক্সত কৈ দিব আৰু মোৰ পাৰিলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ ভেৰি মাচ